হাই হেল্ল' নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লে বহুত দিনৰ মূৰত মই এটা দীঘল ভিডিঅ' আপলোড কৰিম বুলি ভাবিছোঁ যিহেতু মোৰ দাদাও কৈ আছে বৌ কৈ আছে এইফালে কাৰণ মই ভিডিঅ' দিয়াই নাই বহুদিনৰ পৰা এইমাত্ৰ আহি পালোঁ ডিউটিৰ পৰা এইফালে চব ড্ৰেছ খোলাই নাই আৰু এইফালে দেখিছে বেগটো আহিয়ে দলিমাই দিলোঁ বিচনাত বিচনাৰ অৱস্থা এয়া লেতেৰি বুলিয়ে ক'ব পাৰোঁ গম পাইছোঁ আৰু এইফালে চব গৈ দীক্ষিতা আহিয়ে ফোন কাপোৰ কাৰণে ওলোৱা নাই আৰু বহি লৈছে তাইৰেক্ট তাই চোৱাইক দেখিছে এইটোৱে মেইন বোলে গাইছো গালৰ অৱস্থা নাই আহি পাইছে এই মাত্ৰ তাতে আজি চুলিটো ধুই গৈছিলো দুজনীয়ে বেয়া কথা দেই মই প্ৰডাক্টিভ কামত লগাইছো তোমাৰ নিচিনাকৈ মই হেৰি কৰা নাই ইয়াৰে আগতটো দেখা নাপায় আপোনালোকে কি কৰিছে তাই তাই ৰিভিল কৰি দিলে মোৰ কথা চ' আজি মই কৰিব গৈ আছো এটা কাম আপোনালোকক দেখাম বাৰু আগলৈকে ভিডিঅ'টোত চুলিখিনি দেখিবলৈ ৰঙা ৰঙা লাগিছে কিন্তু নেচাৰেল হয় বাৰু ৰিফ্লেকশ্যনৰ কাৰণে এনেকুৱা লাগিছে চ' মই আজি গৈ আছোঁ কাম এটা কৰিবলৈ চুলিৰ লগত আপোনালোকৰ লগত মই ডিচকাছ কৰিছিলোঁ বহুতে মোৰ মানা কৰিছিলে চুলি কাটিবৰ কাৰণে চ' মই ড'নেট কৰিব গৈ আছোঁ কেঞ্চাৰ পেচেণ্টৰ কাৰণে চুলি কটাৰ পিছত কেনেকুৱা হয় আপোনালোকৰ লুকটো দেখাম বাৰু অকণমান বেয়াও লাগি আছে কিন্তু হ'ব একো কোৱালিটি অলপ বেয়া হ'ব ভিডিঅ'টোৰ মই গৈ আছোঁ এতিয়া চুলি কাটিবলৈ তেওঁলোক আহি পালে চ' তেওঁলোক আহি পালে তেওঁলোক নহয় এজনেই আহিছে চ' মই ওলাই আহিছোঁ বাহিৰত তেওঁক ভিতৰত মাতিবৰ কাৰণে আৰু অনুৰাৰ পৰা মই পাৰ্মিশ্যন লৈ লৈছিলোঁ যে এনেকৈ কটাব পাৰিম নেকি বুলি ঘৰত বনাই আৰু চুলিখিনি কাটিব আৰম্ভ কৰিলে মানে তেওঁ যে ষ্টিম কৰি দিব তেওঁলোক মানে ঘৰলৈকে আহে আৰু নহ'লে আপোনালোকে গৈ পেলাই তেওঁলোকৰ অফিচতো ড'নেট কৰি আহিব পাৰে অকণমান বেয়া লাগিছে বাৰু যদিওবা ইমান কেয়াৰ নকৰোঁ চুলিত অকণমান দীঘল হৈছিলে দীঘল চুলি ভাল পাওঁ মই তথাপি ভাবিলোঁ হেল্প কৰা যাওক যদিওবা পইচা দি হেল্প কৰিব নোৱাৰোঁ এইকণেও যদি কাৰোবাক অকণমান সহায় কৰে নিশ্চয় ভাল কথা আৰু আপোনালোকেও যদি বিচাৰে তেতিয়া ড'নেট কৰিব পাৰে হঠাৎ এতিয়া অকণমান চুলি চুলি হোৱাই অকণমান অকোৱাৰ্ড লাগিব বাৰু বাহিৰত ওলাবৰ কাৰণে ফাৰ্ষ্ট কেইদিনমান তাৰপিছত এডজাষ্ট হৈ যাব একো কথা নাই বাট মই বহুত বেছি হেপী এয়া মোৰ হৈ গ'ল চুলি কাটি আৰু তেওঁ মোক চুলিখিনি মানে যিমানখিনি তেওঁলোকে লৈ যাব সেইখিনি মোক এবাৰ হাতত তুলি দিলে মানে ফটো বা কিবা যদি মই ল'ব খোজোঁ তেতিয়া মই ল'ব পাৰোঁ

সেয়াই আৰু মোৰ চেনেলত যদি আপোনালোক নতুন হয় তেতিয়া প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু ভিডিঅ'বিলাক লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব কিপ ছাপৰ্টিং গাইজ থেংক ইউ ছ' মাছ বাই